মেডিসিন আনিবলৈ গৈ আছো, দুদিনমানৰ মেডিসিন বাকী আছে আৰু এতিয়া শুনাপুৰত নাপায়, মানে ব্ৰেইন হেমৰেজৰ আইতাৰ যিখিনি মেডিসিন লৈ আছে আইতাই, এইখিনি মানে শুনাপুৰত পোৱাটো অকণমান টান, অৰ্ডাৰ দিব লাগিব, আকৌ আনি দিব, এনেকৈ বহুত দেৰি হৈ যায়। ভাবিলোঁ ছয় মাইলৰ পৰা একেলগে লৈ আহোঁ, দুদিনমানৰ বাকী আছে আৰু মেডিসিন, আৰু দুমাহ যিহেতু খাবলৈ দিছে আইতাক মেডিচিনখিনি, আৰু একেলগে লৈ আহোঁ বুলি ভাবিলোঁ, মানে গোটেইখিনি নহ'লেও আৰু 15 দিনমানৰ মেডিচিন লৈ আহিব লাগিব আজি। মেইনলিতো আইতাৰ মেডিচিন আনিবৰ কাৰণে আজি ওলাইছোঁ ইমান বেছি গৰমত, আৰু লগতে অকণমান বজাৰ কৰিব লগা আছে, বিশাল মাৰ্কেটতো সোমাম বুলি ভাবিছোঁ। গুৱাহাটীখনতো পূৰা উতলি আছে, কি হয় নাজানো আৰু, বজাৰ কৰিব পাৰোঁনে নাই, ভিডিঅ' এটাও আৰম্ভ কৰিছোঁ। নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ পুৰবি কাশ্যপ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅ'লৈ। শুনাপুৰৰ পৰা যোৰাবাটৰ এই ৰাস্তাটো ভাল কৰিলে দিয়ক, ইমান বেছি গাত খলা বোমা হৈ আছিলে আৰু এনেকৈ আচৰি আচৰিও থৈ দিছিলে, এতিয়া ফাইনেলি ৰাস্তাটো ভাল কৰিলে, কেইদিনমান গ'লে হয় আৰু ভালে ভালে, অকণমান আৰাম লাগিছে আজি, নহ'লেতো যি জঁপিয়াই জঁপিয়াই আহিব লাগে এইটো ৰাস্তাৰে। আৰু 6 মাইলত লৈ ল'লোঁ আইতাৰ মেডিচিন, আইতাৰ মেডিচিন লোৱাৰ পাছত এতিয়া গৈ আছোঁ বিশাল মাৰ্কেট, ঘৰৰ কিবা কিবি বস্তু লগা হৈ আছে, আৰু আহিছোঁ যেতিয়া একেলগে বিশাল মাৰ্কেটত সোমাই যাওঁ আৰু বস্তুখিনি বজাৰ কৰি লৈ যাওঁ বুলি ভাবিছোঁ। বলক এতিয়া বিশাল মাৰ্কেটলৈকে। বিশাল আহি পালোঁ, আজি বঢ়িয়াকৈ পাৰ্কিঙো পাম যেন লাগিছে, সোমাব দিছে দিয়ক, গাড়ী ৰখা ঠাইটো পালে আৰু অকণমান ভাল লাগে আৰু। আৰু সোমাই আহি এইপিনে বস্তু লোৱা ষ্টাৰ্ট কৰি দিছোঁ, আৰু ইয়াৰ পৰা কি কি লওঁ গোটেইখিনি বস্তু ঘৰলৈ গৈ আইতাৰ সৈতে আপোনালোককো দেখুৱাম। ভাগৰ লাগি গৈছে আৰু বৰষুণো আহিল বজাৰ কৰি থাকোঁতে, আৰু একদম শাৰীৰ নিচিনা বিল এখন আহি গৈছে, ঘৰৰ বহুত বস্তু লাগতিয়াল হৈ আছিল, বজাৰ কৰিলোঁ, এতিয়া ঘৰলৈকে যাওঁ আৰু আইতাৰ লগত গৈ পেলাই আপোনালোকক বস্তুখিনি দেখুৱাম কি কি কিনিলোঁ। A few moments later. আৰু পুৰা বজাৰ কৰি আহি পালোঁ, এইবিলাক বস্তুবিলাক দমাই থৈ দিছোঁ এনেকৈ, আইতাই চাই আছে এখন এখনকৈ, ভালকৈ দেখাই আছোঁ ৰ'ব, গোটেইখিনি বস্তু ধুনীয়াকৈ দেখাই আছোঁ দুইটাই, পৰি থকা যেন লাগে বুলি। আৰু আহি পালোঁ বিশালৰ পৰা, আৰু এতিয়া গোটেই বস্তু ওলাই লৈছোঁ আইতা আৰু মই, আপোনালোকক এতিয়া দেখুৱাম কি কি আনিছোঁ আজি বজাৰৰ পৰা, আৰু আইতাকো দেখুৱাম। পোনপ্ৰথমে এই কুশ্যন দুটা আনিছোঁ, বহুত বেছি মৰম লাগিছে, এইকেইটা কেনেকুৱা লাগিছে? বঢ়িয়া বঢ়িয়া, এটা এটাকৈ মই দেখাই আছোঁ তোক, তোলা আছে না ভিতৰত, তোলা নাই, কিবা হেৰি খেৰ আছে খেৰ। তাৰপাছত আনিছোঁ এনেকুৱা ক'লা ক'লা বাতি, ক'লা ক'লা বাতি 4টা আনিছোঁ, কি কৰিবা কি কৰে বাতিত চাৰ্ভ কৰিবৰ কাৰণে ভাল আৰু, আৰু মেগী খাবৰ কাৰণে ভাল হ'ব এইটো, মেগী খাবি নাই এইকেইটা? মেগী খালোঁ দে, নাই আনিম দে। আৰু এটা এনেকুৱা কণ্টেইনাৰ টাইপ কি বা বুলি কয় এইটো, সেইটো খুবেই নিদিওঁ মই, ড্ৰাই ফ্ৰুটছ কিবা কিবি ৰাখিব পাৰি, কৰিব যায়। তাৰপিছত এনেকুৱা থাল আনিছোঁ, এনেকুৱা থাল আনিছোঁ, বাই ওৱান গেট ওৱান ফ্ৰী আছিলে এইকেইখনত, এনেকুৱা 4খন লৈ আহিছোঁ, থালকেইখন বহুত বেছি ভাল লাগিছে সেইকাৰণে লৈ আহিলোঁ। কেনেকুৱা লাগিছে থালকেইখন? বঢ়িয়া বঢ়িয়া, গাছৰ হিয়াৰো আছে তলত। আৰু কণ্টেইনাৰ 3টা লৈ আহিছোঁ, কণ্টেইনাৰো লগা হৈ আছিলে, এইকেইটা দালি চেনি কিবা কিবি থবি আৰু ন, আৰু এখন এইখন আনিছোঁ, এখন প্লেট, প্লেট বুলিয়ে কৈছোঁ আৰু, কি বা বুলি কয় নাজানো, প্লেট বুলিয়ে কৈ দিয়ক, এইখনত মানে কিবা কিবি দি পেলাই, নাৱৰ নিচিনা ন, নাৱৰীয়া নাৱৰীয়া বোলে, এইখনত মানে ম'ম' চম' খাবৰ কাৰণে মজা হ'ব, আৰু ম'ম' নাখালেও কিবা কিবি ইয়াতে পিঠা চিঠা বনাই হ'লেও খাম দিয়ক, তই পিঠা বনাবি
কল আৰু এই চাউলৰ যে পিঠাটো যে বনা সেই পিঠাটো অকণমান ভাল পালে গাটো সেইটো বনাবি আৰু ইয়াতে এনেকৈ এনেকৈ দিম জোৰ জোৰসে বলকে লোকক স্কিমে বতা দে চাউলৰ লগত খাই ভাল লাগিছে নে এখন কি বনাইছে বেটা হতে ন তাৰপিছত নেক্সট আপোনালোকক দেখুৱাবলৈ ওলাইছো আচ্ছা এইটো কিনো বজাৰ লগাই দিব লাগিব ৱালত কিবা ব্লেক কালাৰৰ বস্তু কেইটাই চকুত পৰিল মোৰ এইকেইটাই মানে ভাল লাগিল অকণমান খানাৰ ভিডিঅ' চিডিঅ' বনাম বুলি ভাবিছোঁ এতিয়াৰে পৰা সেইকাৰণে অকণমান ব্লেক কালাৰত আনিছোঁ তেতিয়া মানে ভাত চাত দিলে অলপ মানে বেছি ধুনীয়া দেখা হ'ব বুলি ভাবিছোঁ আৰু তাৰপাছত আনিছোঁ 3 এনেকুৱা প্লেট ব্লেক কালাৰৰ ইয়াতে মানে চাহৰ লগত কিবা কিবি দিবৰ কাৰণে ভাল হ'ব কেনেকুৱা লাগিছে প্লেটকেইখন লগতে আনিছো এখন পেন ডাঙৰ এইখন এক্সট্ৰাকে কিনি আনিছো এনেকে দিব লাগিব বনাই কিনে মেগি নাই মানে ঘৰত তাকে কৈ আছে আনি দিম ৰ দোকানৰ পৰা এইখনত এনেকে এনেকে কৰি চাচোন কণীটো এনেকে কৰি এনেকে উল্টাই দিলি দিবি বঢ়িয়াকে হৈ যাব নেকি এনেকে দিয়াটো বাবু কপাল তাৰপিছত আনিছো চামুচ এইটো মেগি খোৱা চামুচ মাংস খোৱা এইটো মেগি খাবৰ কাৰণে আনিছো এইকেইটা দি মাংস তৈছো মাংস নাখায় দেখোন মাছহে খাবি চামুচ আছে 1, 2, 3, 4, 5, 6 আছে দে পাকঘৰটো ৰৈছে দিম ইমান ডাঙৰ বনাই দিম পাকঘৰ সেইটো আনিছোঁ এটা লোহাৰ কেৰাহী কেনেকুৱা লাগিছে সেইকেইটা দি থৈ দিওঁ দিম চাইডৰ পিনে লোহাৰ কেৰাহীটো চাবি সেইটো চা কেনেকুৱা লাগিছে আগতে লোহাৰ কেৰাহীত ভাত বনাইছিলি না আজিকালি অলপমান নতুন ষ্টাইলত বনাইছে আৰু লোহাৰ হয় লোহাৰ কেৰাহী এটা লৈ আহিছোঁ ইয়াতে কিবা কিবি বনাই পেলাই আপোনালোককো ৰেচিপি ভিডিঅ' দিবলৈ চেষ্টা কৰিম খাব মাতিম মাজে মাজে অঁ খাব মাতিম আহিব দেই আনিছো কাপ আৰু প্লেট এইটো চাওক ওচৰৰ পৰা মানুহো কলা বস্তুও কলা এইয়া চাওক কাপ কেইটা কেনেকুৱা লাগিছে ক'ব দেই এনেকুৱা কলা ৰঙৰ কাপ আৰু প্লেট আনিছো প্লেট কেইখনো খুব মৰম লগা শ্বেপটো দেখুৱাও পৰ্দা আনিছো ঘৰৰ কাৰণে এইবিলাক পুৰণা পৰ্দাই লাগি আছে অকণমান পৰ্দা কেইখন নতুন মানে এই পৰ্দা মানে বেছি নাছিলে মানে এইকেইখন লগাই দিছোঁ আৰু দুখনমান আছিলে লগাইছোঁ আৰু বাকী দৰ্জা খিৰিকীৰ কাৰণে পৰ্দা লৈ আহিছোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ দৰ্জাত লগালে অকণমান ভালকৈ দেখুৱাব পাৰিলোঁ হয় কিন্তু এতিয়া লগোৱা নাই যিহেতু এনেকৈ দেখাই দিওঁ এইটো 7 ফুটৰ হয় কেনেকুৱা লাগিছে ভাল লাগিছে না এনেকুৱা এইটো মানে এইটো ডিজাইনৰ পৰ্দা আনিছোঁ কেইপিচ 1, 2, 3, 4, 5 পিচ আনিছোঁ এইটো ডিজাইনৰ 5 পিচ আনিছোঁ ডিজাইনকেইটা একে দেখাই নাথাকোঁ আৰু এই ডিজাইনটোৰ আনিছোঁ 3 পিচ আনিছোঁ এই ডিজাইনটোৰ এইটো মাজত দিম কম্বিনেশ্যনটো মিলিবনে নাই বাৰু চাবচোন ভাল লাগিছে না এইটো মাজত দিম এইখন যেনেকৈ মাজত আছে এনেকৈ এইখন মাজত দিম
এনুকা দুখন মাজত দিম আৰু এনুকাখন সাইডত দিম ঠিক আছে লম্বা হ'ব গিতে লম্বা পুরা পুরা দিখল একদম আৰু এনুকা নেটৰ এখন আনিছো এখন দৰজাৰ কাৰণে এখন নেটৰ এখনো মোৰ ভাল লাগিছে পৰ্দা হৈ গ'ল চাদৰ এবাৰ পূজাৰ কাপোৰ নিদিও দে তোক এখনে বঢ়িয়াকৈ চাদৰ কৰি লৈ ন একে ডিজাইনৰে গোটেইকেইটা দেখালোৱে আপোনালোকক একেখন নেদেখাওঁ আৰু একেই হয় এনেকুৱা লৈছোঁ আৰু এই দহ দহ পিচমান লৈছোঁ এনেকুৱা মিলাই পেলাই এখন ভিতৰত লগাম ভিতৰৰ দৰ্জাখনত কেইটামান সৰু সৰু মৰম লগা বস্তু লৈছোঁ এইকেইটা অলপ ধুনীয়াকৈ লগাব পৰা কিবা কিবি বস্তু থ'ব পাৰিম আৰু ইমান দুই কেজিৰ কেপাচিটি ইয়াতে দুই কেজি বস্তুহে এই ওলমাই ৰাখিব পাৰি আপোনালোকক দেখুৱাওঁ নেক্সট কিনিছোঁ এইখন এখন হেৰি কাৰ্পেট কি কয় এখন কাৰ্পেটে কয় না কিটচেনৰ কাৰণে কিনিছোঁ এখন পাকঘৰত এনেকৈ দীঘলকৈ পাৰি দিম বেচিনৰ ওচৰৰ পৰা অকণমান পানী চানী পৰি থাকে যে তেতিয়া ভাল হ'ব অলপ ন এইখন কিনিছোঁ অকণমান দীঘল এনেকৈ দীঘলকৈ মানে কিটচেনত পাৰিব ভৰি ঘূৰিবৰ কাৰণে লৈছোঁ শিল আছে ইয়াতে ভৰি ঘূৰা ভৰি গেৰুৱা চাফা কৰা তাৰপিছত আনিছোঁ বাচন ধুবৰ কাৰণে বাচন ধোৱা আনিছোঁ এইকেইটা এইকেইটাৰ এটা কথা কওঁ এইকেইটা মই বাচন ধুবৰ কাৰণে আনো এইকেইটা দি বাচন ধুই মই ভাল পাওঁ কিন্তু আইতাই কি কৰে গা ধুৱে এইকেইটা দি তই গা ধোৱা নাই এইকেইটা দি আৰু তোমাৰ ফেভৰেট চুজি আৰু লগত আনিছোঁ চিৰা লগত আনিছোঁ মচুৰ দালি মই মানে অকণমান মচুৰৰ দালি খোৱাটো মানে কমাইছিলোঁ কিন্তু কেইদিনমান মগু দালি খোৱাৰ পিছত আইতাই কৈ আছে মচুৰৰ দালি লাগে লাগে এতিয়া কাৰণে লৈ আহিছোঁ এতিয়াৰ পৰা মানে মিক্স কৰি কিনে বনাম ন আৰু এখন আনিছোঁ এয়া কাৰ্পেট এখন সৰু ডোৰমেট আৰু নাই দিয়ক এইখিনি আছিল বজাৰ গোটেই বজাৰ দেখুৱালোঁ মোৰ নিজকে দোকানী দোকানী লাগিছে চাৰিওফালে এইবিলাক বস্তু আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ অকণমান বজাৰ কৰিবলৈ গৈছিলোঁ আৰু আইতাৰ মেডিচিন আনিবলৈ গৈছিলোঁ আইতাৰ মেডিচিনটোও আনিলোঁ লগতে বজাৰো কৰিলোঁ অকণমান লাগতিয়াল বস্তু ল'ব লগা আছিলে ঘৰৰ আৰু আপোনালোকক দেখুৱালোঁ আইতা আৰু মই কি কি কিনিলোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই লাভ ইউ অল বাই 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 লাভ ইউ